আবেলিৰ সংবাদ মই কৃপাঞ্চল প্ৰাসপংখী আৰম্ভণিতে এটা ব্ৰেকিং নিউজ মহানগৰীত পুনৰ ধন দাবীৰ ঘটনা সংঘটিত হৈছে বৰাগাঁৱত সংঘটিত হৈছে ধন দাবীৰ ঘটনা খানাপাৰাৰ কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তাক টার্গেট কৰিছে দুৰ্বৃত্তই কনিষ্ঠ অভিযন্তা লাসিট বৰক ধন দাবী কৰিছে দুৰ্বৃত্তই মোবাইল আৰু গাড়ীৰ চাবি কাঢ়ি নিয়াৰ অভিযোগ বৃহস্পতিবাৰে নিশা সংঘটিত হৈছে এই ঘটনা চাৰিচকীয়া বাহনত আহিছিল দুৰ্বৃত্তৰ দলটো খবৰ আপোনাক শেহতীয়াকৈ জনাইছো মহানগৰীত আকৌ ধন দাবীৰ ঘটনা সংঘটিত হৈছে বৰাগাঁৱত সংঘটিত হৈছে এইবাৰ ধন দাবীৰ এই ঘটনা খানাপাৰা কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তা তেখেতক টার্গেট কৰিছে দুৰ্বৃত্তই লাসিট বৰক ধন দাবী কৰিছে দুৰ্বৃত্তই মোবাইল আৰু গাড়ীৰ চাবি কাঢ়ি নিয়াৰ অভিযোগ তুলিছে তেখেতে বৃহস্পতিবাৰে নিশা সংঘটিত হৈছে এইটো ঘটনা চাৰিচকীয়া বাহন এখনত আহিছিল দুৰ্বৃত্তৰ দলটো আৰু শেহতীয়াকৈ দুৰ্বৃত্তৰ দলটোক বিচাৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু ধন দাবীৰ ঘটনা আকৌ এবাৰ সংঘটিত হৈছে এইবাৰ স্থান বৰাগাঁও খানাপাৰা কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তাক টার্গেট কৰিছে লাসিট বৰক টার্গেট কৰিছে মোবাইল আৰু গাড়ীৰ চাবি কাঢ়ি নিছে বৃহস্পতিবাৰে নিশা ঘটনাটো সংঘটিত হৈছে দুৰ্বৃত্তই চাৰিচকীয়া বাহন এখনত আহিছিল মহানগৰীত এয়া ধন দাবীৰ ঘটনা সংঘটিত হৈছে বৰাগাঁৱত কেইজন আহিছিল ঘটনাটোক লৈ সবিস্তাৰে আমাক জনাবলৈ যত্ন কৰিব আমাৰ সৈতে সংযুক্ত হৈছে মুহূৰ্তত উৎপল হালৈ ফোনযোগে উৎপল আপোনাৰ ওচৰলৈ আহিছো কিমানগৰাকী দুৰ্বৃত্ত আহিছিল আৰক্ষীয়ে কিবা সন্ধান লাভ কৰিছে বিষয়টো সংক্ৰান্তত অৱশ্যে এই গোটেই ঘটনা যদি বিৱৰণ দিবলৈ যায় তেতিয়াহলে আমি যোৱাকালি সন্ধিয়ালৈকে আগবাঢ়ি যাব লাগিব আৰু বৃহস্পতিবাৰে সন্ধিয়াৰ ভাগত এই ঘটনা সংঘটিত হৈছে লাসিট বৰ নামৰ এজন লোক যিয়ে মীন বিভাগৰ কনিষ্ঠ অভিযন্তা তেখেতে খানাপাৰাস্থিত কাৰ্যালয়ত কাম কৰে আৰু তেখেতে কাৰ্যালয়ৰ পৰা উভতি যোৱাৰ সময়ত যিখিনি এক্সেল কেয়াৰ হস্পিটেলৰ সমীপত তেতিয়া বুলি স্থান আছে সেই স্থানত ৰখি তেখেতে পেচাব কৰিব গোৱা বুলি উল্লেখ কৰিছে আৰু পেচাব কৰিব যোৱাৰ সময়তে দুজন যুৱক আহিছিলে আৰু আগুচি ধৰিছিলে যে আমাৰ বাহনত কিয় খুন্দিয়াইছিলে প্ৰথম পৰ্যায়ত তেনেধৰণৰ এটা কাজিয়াৰ সূত্ৰপাত হৈছিলে পৰৱৰ্তী পৰ্যায়ত লোকজনক বাহনত উঠিয়াই সমগ্ৰ গুৱাহাটীখনৰে প্ৰায় জালুকবাৰীৰ পৰা যদি চোৱা যায় গড়চুক বৰাগাঁওকে ধৰি যদি চাওঁ আমি জালুকবাৰীৰ যি গুৱাহাটী ইউনিভাৰ্চিটিৰ সমীপৰ অভিযান্ত্ৰিক মহাবিদ্যালয় আছে তালৈকে তেখেতক ঘূৰাই আহিছিলে আৰু ঘূৰোৱা সময়ত বিভিন্ন স্থানত বিভিন্ন ধৰণে তেখেতক ধন দাবী কৰি আহিছিলে আৰু এইখিনি সময়ছোৱাত যদি চোৱা যায় সন্ধিয়া 4 বজাৰ পৰা 8 বজালৈকে প্ৰায় 4 ঘণ্টা ধৰি তেখেতক এনেদৰে ঘূৰাই একেবাৰে শেষত ধন দাবী কৰিবলৈ চিধা আহিছিল নে তেওঁৰ দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পাছত ধন দাবী কৰি আছে অৱশ্যে সেই কথাখিনিয়ে মই বিৱৰণ দিব গৈ আছো কৃপাঞ্জল আপুনি অলপ সময় দিব লাগিব মোক যে এই কথাখিনি ক'বলৈ যাওঁ তেতিয়া আমি যি খবৰ লাভ কৰিছো লাসিট বৰ হৈছে মীন বিভাগৰ এজন কনিষ্ঠ অভিযন্তা তেখেতে কৰ্তব্য সম্পাদিত কৰি নিজ বাসগৃহলৈকে গৈ থকা বুলি গম পাইছিলো আৰু যিহেতু লাসিট বৰ হৈছে আজি আমি কোনো ধৰণৰ যোগাযোগ কৰিব পৰা নাই বা লাসিট বৰ মন্তব্য সংগ্ৰহ কৰিব পৰা নাই এইখিনি কথা আমি আৰক্ষীৰ উচ্চস্তৰীয় বিষয়াৰ পৰাহে গম পাইছো যে যোৱাকালি সন্ধিয়াৰ ভাগতে এই ঘটনাটো সংঘটিত হৈছিলে প্ৰথম পৰ্যায়ত কৈছিলে যে আমাৰ বাহনত দুৰ্ঘটনা কৰিছিলে তাৰ বাবে দুজন যুৱক উঠিছিলে উঠি পৰৱৰ্তী পৰ্যায়ত তেখেতক ধন দাবী কৰি একেবাৰে ঘূৰাই লৈ গৈ যি গুৱাহাটী ইউনিভাৰ্চিটি কেম্পাছ আছে কেম্পাছত তাত এৰাই দিছিলে আৰু পৰৱৰ্তী পৰ্যায়ত সেই লোকজনে যিখন তাতে জালুকবাৰীৰ আউটপোষ্ট আছে তাৰ দায়িত্বত আছে প্ৰীতম দাস নামৰ এগৰাকী আই চি তেখেতৰ ওচৰত গোচৰ ৰুজু কৰিছিলে আৰু গোচৰ ৰুজু কৰাৰ পৰা এতিয়ালৈকে যি চোৱা যায় প্ৰায় সময় 18 ঘণ্টা উকলি গ'ল এতিয়ালৈকে কিন্তু কোনো লোকক আটক বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি যিহেতু তেখেতক ধন দাবী কৰিছিলে বা পইচা বিচাৰিছিলে প্ৰকৃততে সেয়া দুৰ্ঘটনা আছিলে নে দুৰ্ঘটনাৰ পিছত ধন দাবী কৰিছিলে নে ধন দাবী কৰিবলৈ তেওঁ উঠাই লৈ গৈছিলে সেয়া কিন্তু এতিয়ালৈকে পোহৰলৈকে অহা নাই আৰু এই গোটেই ঘটনাটো যদি চোৱা যায় এতিয়া এই উচ্চস্তৰীয় এটা বিষয় হৈ পৰিছে কাৰণ এজন লোকক অভিযন্তা এজনক উঠাই লৈ গৈছিলে প্ৰায় 4 ঘণ্টা ধৰি গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰে গোটেই হাই ৰাষ্ট্ৰীয় ঘাইপথত লৈ ঘূৰাই ফুৰিছিলে সমান্তৰালভাৱে গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনা য'ত শিক্ষাৰস্থলী বুলি কোৱা হয় তাত ঘূৰাই ফুৰিছিলে বা যিখন অভিযান্ত্ৰিক মহাবিদ্যালয় আছে তাত লৈ ঘূৰাই ফুৰাইছিলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ দাবী কৰিছিলে আৰু এইখিনিতে এটা দলৰ নাম কোৱা হৈছে যে ৰাজনৈতিক দলৰ লোক বুলি তাত পৰিচয় দিয়া হৈছে এই গোটেই ঘটনা কিন্তু যেতিয়া লাসিট বৰৈ মুখ খুলিব তেতিয়াহে কিন্তু সম্পূৰ্ণ কথা পোহৰলৈকে আহিব বা জল পটপটকৈ আহিব আৰু এইখিনিতে উল্লেখ কৰিব লাগিব জালুকবাৰী থানাত কিন্তু এই ভুক্তভোগী লাসিট বৰৈ এটা গোচৰ ৰুজু কৰিছে আৰু সেই গোচৰ তদন্ত কৰিছে প্ৰীতম দাস নামৰ আই চি গৰাকী কিন্তু এই গোটেই বিষয়বস্তু কিদৰে তেখেতসকলে পুংখানুপুংখভাৱে চাইছে বা কোন কোন লোক জড়িত আছে কিয় এই গোটেই ঘটনাটো সংঘটিত হ'ল প্ৰকৃততে অপহৰণে হৈছিলে নে দুৰ্ঘটনা সংঘটিত হৈছিলে যদি দুৰ্ঘটনা হৈছিলে সেই স্থানতে কিয় মীমাংসা নহ'ল বা আৰক্ষী থানালৈকে বা যান বাহন আৰক্ষী থানালৈকে কিয় নগ'ল তাৰ পৰিৱৰ্তে যদিহে চোৱা যায় কিয় তেওঁক বাহনখনত উঠাই গুৱাহাটী মহানগৰীৰ প্ৰায় এটা অংশ ঘূৰাই থকা হ'ল 4 ঘণ্টা ধৰি তাক লৈ কিন্তু তীব্ৰ চাঞ্চল্য হৈ আছে বা তীব্ৰ চাঞ্চল্য বিৰাজমান কৰিছে এয়া প্ৰকৃততে দুৰ্বৃত্তই হ'ব লাগিব কাৰণ যিহেতু দুৰ্ঘটনা সংঘটিত হ'লে ওচৰত থকা যিখন থানা থাকে বা যান বাহন আৰক্ষী চকী থাকে তালৈকে লৈ যাব লাগিছিলে তাৰ বিপৰীতে কিয় 4 ঘণ্টা ধৰি এখন বাহনত উঠাই ঘূৰাই ফুৰালে আৰু বিভিন্ন সময়ত বিভিন্ন ধৰণে ধন
ধনৰ ডিমান্ড কৰিলে এই লাচিত বৰক এতিয়া লাচিত বৰ যেতিয়া মুখ খুলিব তেতিয়াহে সম্পূৰ্ণ তথ্য পহৰলৈকে আহিব কিন্তু এইখিনি মুহূৰ্তলৈকে ডিচিপি হওক এডিচিপি হওক বা উচি হওক যিহেতু জালুকবাৰী থানাৰ অধীনত থকা যি জালুকবাৰী আউটপোষ্ট আছে আউটপোষ্টত গোচৰ ৰুজু হৈছে আৰু সেই গোচৰৰ ভিত্তিত কিদৰে তদন্ত আগবাঢ়ে বা কোন কোন লোকক আটক বা গ্ৰেপ্তাৰ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু গুৱাহাটী মহানগৰীত যেতিয়া কোনো কাৰণতে কোনো লোক সুৰক্ষিত নহয় এই ঘটনা কিন্তু আভ্যন্তরীণ কন্দলত জর্জরিত হয়েছে প্রদেশ কংগ্রেস কংগ্রেস ত্যাগ করলে সুরেশ বড়াই নগাঁও জেলা কংগ্রেসের সভাপতির পদের পদত্যাগ করেছে সুরেশ বড়াই সাধারণ সদস্যর পদেরপরাও পদত্যাগ করেছে সুরেশ বড়াই কংগ্রেসের এটা মহলের ষড়যন্ত্রের বাবে এই সিদ্ধান্ত লওয়ার সন্দেহ প্রকাশ করা হয়েছে বর্তমানলৈকে কোনো আনুষ্ঠানিক বিবৃতি অবস্থায় নেতাগুলিয়ে দিয়া নাই কিন্তু আভ্যন্তরীণ কন্দলত জর্জরিত হয়ে আছে নাকি প্রদেশ কংগ্রেস সেই কথা আকৌ এবার প্রশ্ন উত্থাপিত হয়েছে কংগ্রেস ত্যাগ করেছে সুরেশ বড়াই নগাঁও জেলা কংগ্রেসের সভাপতির পদত আছিল তেখেতে পদত্যাগ করেছে সাধারণ সদস্যর পদেরপরাও পদত্যাগ করেছে তেখেতে কংগ্রেসের এটা বহলর ষড়যন্ত্রের বাবে এই সিদ্ধান্ত লওয়ার সন্দেহ প্রকাশ করব পারি বর্তমানলৈকে অবশ্যই আনুষ্ঠানিক বিবৃতি তেখেতে দিয়া নাই কংগ্রেসের সাধারণ সদস্য পদেরপরাও পদত্যাগ করা জানিব পৰা গৈছে কংগ্রেস ত্যাগ করেছে সুরেশ বড়াই এয়া আভ্যন্তরীণ কন্দল বুলিয়ে প্রাথমিকভাবে সন্দেহ করা হয়েছে কিন্তু পরবর্তী সময়ত সভাপতিগুলিয়ে বিষয়টুক যেতিয়া মন্তব্য করব রাজ্যিক সভাপতিগুলিয়ে মন্তব্য করলে সেই কথা পোহরলে আসব কিন্তু কংগ্রেসের সাধারণ সদস্য পদ বা সভাপতির পদ জেলা সভাপতির পদ ত্যাগ করেছে সুরেশ বড়াই আর বিষয়টুক চর্চা হয়েছে যে আভ্যন্তরীণ কন্দলের বাবেই কংগ্রেসের পর তখেতে অব্যাহতি লোছে দিল্লীত কেন্দ্রীয় নেতৃত্বরে লোকসভা নির্বাচন কেন্দ্রিক আলোচনা অসম প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বৰাৰ 3 ডিসেম্বরের প্রার্থিত্ব প্রত্যাশীর আবেদন গ্রহণ করব প্রদেশ কংগ্রেসে বিধায়ক কমলাক্ষ দেৰ মন্তব্যের উপর প্রতিক্রিয়া ব্যক্ত করেছে ভূপেন বৰাই কিবা কবলগিয়া থাকিলে দলীয় মজিয়াত কবলৈ আহ্বান জানাইছে সকলো কংগ্রেস কর্মীক রাজ্যতো বিজেপির সরকার কেন্দ্রতো বিজেপির সরকার যদি সাহস আছে গ্রেপ্তার করক সাম্প্রদায়িক মন্তব্যের উপর এইদরে প্রতিক্রিয়া ব্যক্ত করেছে সভাপতিগুলি নিখিল ভারত কংগ্রেস কমিটির সম্পূর্ণ অনুমোদন আছে হয় আমি এ আই সি সিতকে আগত আরম্ভ করছো কিন্তু এ আই সি সি আমাক প্রশংসা করেছে গতি ইয়াক সমালোচনা করা কোনো পরিস্থিতি যাতে ভবিষ্যতে নহয় তার কারণে ইতিমধ্যে কালি আমি একটা নির্দেশ কর্মীয় প্রার্থিত্ব কেন্দ্রিক কথা বতরার অধিকার নাই বলে মই কোৱা নাই মই কৈছো যে আমার থাকিব পারে কালে লক্ষিমপুর জেলায় বা কোকরাঝার জেলায় বা কোনোবা এজন বিধায়কে কব পারে যে এই প্রার্থীজন হলে ভাল হব বা আমার দলের হলে ভাল হব মো এখানে দলীয় মঞ্চত কোক সংবাদ মাধ্যমত আমার বিরোধী ঐক্যত যাতে কোনো ধরনের বেমেজালি সৃষ্টি হয় তেনেকা ধরনের পরিবেশ পরিস্থিতি বা সকলকে আঁতরি থাকিবর কারণে মই কালি আনুষ্ঠানিকভাবে আহ্বান জানাইছো আর মোৰ বিশ্বাস যে সবই এইটোর আঁতরি থাকবে কংগ্রেস কমিটির নেতৃত্বক লগ পাওঁতে কোনো ব্যবসায়ী মোৰ লগত নাই আর এইটো কিয় আপনাদের সুদিছে মই নাজানো কোনো ব্যবসায়ী মোৰ লগত নাছিল দিল্লীত বিজেপি পুলিশ বিজেপি কোনে মানা কৰিছে তেওঁলোকক কোনে মানা কৰিছে বুকি থাকে কেলে কাম কৰি দেখাব লাগে রাজ্যতো বিজেপির সরকার আছে কেন্দ্রতো বিজেপির সরকার আছে রক্ষী কে লৈ আছে গ্রেপ্তার করক সাম্প্রদায়িক মন্তব্যের উপর প্রতিক্রিয়া ব্যক্ত করেছে এই ধরনের আমি আগ্রহ দিল্লীত বিজেপি পুলিশ বিজেপি কোনে মানা কৰিছে তেওঁলোকক কোনে মানা কৰিছে বুকি থাকে কেলে কাম কৰি দেখাব লাগে দিল্লীত বিজেপি পুলিশ বিজেপি কোনে মানা কৰিছে তেওঁলোকক কোনে মানা কৰিছে বুকি থাকে কেলে কাম কৰি দেখাব লাগে রাঘব বিতর্কত পুনৰ এজনক ক্রাইম ব্রাঞ্চে তলব কৰিছে আজিও ক্রাইম ব্রাঞ্চে তলব কৰিছে ঋতু দাস নামৰ এগৰাকীক প্রায় 3 ঘণ্টা ধরে ক্রাইম ব্রাঞ্চর জেরার সম্মুখীন হয়েছে ব্যবসায়ীগুলি ব্যবসায়ীগুলির মন্তব্য সামাজিক মাধ্যমত রাঘব সিনেমাক লৈ মই মন্তব্য করা নাছিলো কিন্তু কোনো সংবাদ মাধ্যমের সম্মুখত মই মন্তব্য করা নাছিলো সামাজিক মাধ্যমত করা মন্তব্যের ভিত্তিত কোনো চ্যানেলে বাতৰি পরিবেশন করেছিল সস্তিয়া জনপ্রিয়তার বাবে সিনেমা বনোৱা বন্ধ করক যতীন বৰাই অসমীয়া চলচ্চিত্র নির্মাণ করবলৈ কাহিনীর অভাব নাই তার বিপরীতে যতীন বৰাই প্রেম ফাইটিংৰ সিনেমা বনাবলৈ এৰক পাৰে যদি লাচিত বৰফুকন কনকলতা বৰুৱা যাদৱ পায়েঙৰ ওপৰত বোলছবি নিৰ্মাণ কৰক
আৰু খবৰ আছে লৈছো এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আজিৰ পৰা আৰম্ভ হৈছে চৰকাৰৰ অন্ন সুৰক্ষা সপ্তাহ কিন্তু খালিমোনালৈ হিতাধিকাৰী উভতিছে সুলভ মূল্যৰ দোকানৰ পৰা ঘণ্টা ঘণ্টা ধৰি চৰকাৰী চাউলৰ হিতাধিকাৰীৰ দীঘলীয়া শাৰী সুলভ মূল্যৰ দোকানত দেখা গৈছে বিকল ডিজিটেল ব্যৱস্থা থাম্ব ইম্প্ৰেশ্যনে কাম নিদিয়াত বিপদত এতিয়া সুলভ মূল্যৰ দোকানী আৰু হিতাধিকাৰী প্ৰায়বোৰ দোকানতে একে অৱস্থা দেখা গৈছে ডিব্ৰুগড়ৰ পৰা এক 16 নৱেম্বৰত ভিতৰত এই চাউল দি সামৰিবলৈ নিৰ্দেশ দিছে ডিব্ৰুগড়ৰ এক প্ৰতিবেদন আগবঢ়াম ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদে আগবঢ়াব আৰম্ভ হৈছে অন্ন সুৰক্ষা সপ্তাহ আৰু সুলভ মূল্যৰ দোকানত সুলভ হৈছে যি চাউল দিয়া প্ৰক্ৰিয়া কিন্তু এই যি প্ৰক্ৰিয়া সেয়া এক বিসংগতি দেখা দিছে আজি পুৱাৰ পৰা লোকসকলৰ শাৰী দেখা গৈছে এইদৰে মোনা লৈ আছে আৰু যথেষ্ট সংখ্যক লোকৰ ভিৰ এইসমূহ দোকানত আমি যদি দেখুৱাবলৈ চেষ্টা কৰোঁ ভিতৰলৈ যাবলৈ চেষ্টা কৰোঁ এইসকল লোক হল ঠেকত পৰিছে কাৰণ যি থাম ইম্প্ৰেশ্যনৰ ব্যৱস্থা কৰা হৈছিলে সেই ইম্প্ৰেশ্যনে কাম কৰা নাই আমি ৰাইজৰ ওচৰলৈ পোনপটীয়াকৈ যাম এইদৰে আচলতে শাৰী পাতিছে লোকসকলে আমি সুধিবলৈ চেষ্টা কৰিম বাইদেউ কিমান দেৰি পৰা ৰৈ আছে মই এতিয়া 2 ঘণ্টা বেছি হ'ল নেকি পাইছিলো আমি চাইন কৰি ধুমাধুম লৈ কিনে গুচি গৈছিলো এতিয়া এই লৰালৈ 2 ঘণ্টা টাইম ৰখিব লগা আছে মেচিনৰ অসুবিধাত কাম কৰা নাই মেচিন বোলে জানিব বিচাৰিম দোকানৰ গৰাকী আছে সুলভ মূল্যৰ দোকানৰ গৰাকী বাইদেউ কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে আজি আপুনি এতিয়া মানে মেচিনটোৱে দিগদাৰ কৰে নেন নাথাকে চাফা নাথাকে কি কি বুলি কয় এইবোৰ পৰা মানে আজি 9টা বজাত আহিলো এতিয়ালৈকে 12টামান মানুহক চাউল দিছো ৰখি ৰখি মানুহ কিছুমানে কাঠ লৈ গুচি গৈছে কাইলৈ আহিম পৰহিলৈ আহিম আৰু দিবলৈ কৈছে মাত্ৰ 16 তাৰিখলৈকে 10 তাৰিখৰ পৰা কিন্তু যদি এনেকুৱা মেচিনটো হয় আমি কেনেকৈ দি শেষ কৰিম ছটা দিন আছে আচলতে 7টা দিনৰ ভিতৰত আপুনি কিমান তাতে মাজতে এটা দেওবাৰ পৰিছে 7টা দিনৰ পৰা মোৰ 216-17খনমান কাৰ্ড আছে কেনেকৈ দি শেষ কৰিম এতিয়া আজিৰ দিনটোত কিমান দিয়া হ'ল আজিৰ দিনটো 12-13খনমান চাই লওক আপোনালোকে সেইখনে দিছো শৰীৰতটো সম্পূৰ্ণ নহয় নহ'ব এতিয়া আমি সদায় মেচিনটো এনেকুৱা দিগদাৰ নহয় কিন্তু আজি ইমান দিগদাৰ বেছি কৈছে নাজানো কেলে কৈছে চৰকাৰী যি আঁচনিসমূহ আছে আৰু যি ডিজিটেল প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে সেই প্ৰক্ৰিয়াসমূহ আচলতে চৰকাৰী বিভাগত বিশেষকৈ চৰকাৰী অধিকাংশ বিভাগত ফলপ্ৰসূ নহয় শিক্ষা বিভাগতে দেখা যায় আৰু বিভিন্ন শিতান আছে য'ত ৱেবছাইটসমূহ আছে চৰকাৰী তাতো সম্পূৰ্ণকৈ খোল নাখায় বিভিন্ন সমস্যা আছে এই সমস্যাৰ সাঙুৰি লৈছে এই যি সুলভ মূল্যৰ ব্যৱস্থা আজি অন্ন সুৰক্ষা সপ্তাহৰ চাউল আৰম্ভ হৈছিলে দিয়াৰ প্ৰক্ৰিয়া কিন্তু এইসকল লোকে এইদৰে আচলতে আমি মোনালৈ থিয় খালী মোনালৈ আচলতে থিয় হৈ থকা দেখিছোঁ বহু লোক উভতি গৈছে পৰিয়াল সন্তান লৈ পৰ্যন্ত কোলাত কেঁচুৱালৈও এইসকল লোক আহিছে আৰু আহি এইদৰে আচলতে দোকানৰ পৰা সোধামুখে উভতি যাব লগা হৈছে ডিব্ৰুগড়ৰ পাছত আমি গহপুৰলৈ লৈ যাম আপোনাক সমগ্ৰ ৰাজ্যজুৰি যিহেতু অন্ন সেৱা সপ্তাহ চলি আছে গহপুৰতো ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত আৰম্ভ হৈছে এই অন্ন সেৱা সপ্তাহ প্ৰতি মাহৰ 10ৰ পৰা 16 তাৰিখলৈ পালন কৰা হ'ব এই অন্ন সেৱা সপ্তাহ গহপুৰৰ মহকুমাধিপতি লুকুমণি বৰাই শুভ উদ্বোধন কৰিছে এই সপ্তাহৰ তাৰ মাজতে বিভিন্ন প্ৰান্তত ইপ'জ মেচিনৰ থাম্ব ইম্প্ৰেশ্যনৰ কথা আপোনাক দেখুৱাইছোঁ সুলভ মূল্যৰ দোকানী আৰু গ্ৰাহকৰ মাজত পইমাল লগাইছে চাউল নিবলৈ আহি মহা সমস্যাটো পৰিছে হিতাধিকাৰীসকল গহপুৰত কি পৰিৱেশ পলাশ ফুকনে দেখুৱাব আৰু গহপুৰতো আৰম্ভ হৈছে মোৰ সতীৰ্থ দেখাব এই মুহূৰ্তত মই উপস্থিত আছোঁ গহপুৰত আৰু যি অন্ন সেৱা সপ্তাহ এই মুহূৰ্তত গহপুৰৰ মহকুমাধিপতি লুকুমণি বৰাই শুভ উদ্বোধন কৰিছে আৰু হিতাধিকাৰীসকল আহিছে সমবায়ীৰ যি সুলভ মূল্যৰ দোকানীসকল ইয়াত আছে আৰু যি তেওঁলোকৰ আনুষ্ঠানিক কাৰ্যসূচী এই সময়ত তেওঁলোকে ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আমি পোনে পোনে গহপুৰৰ মহকুমাধিপতিগৰাকী যিহেতু আছে আমি তেওঁৰ লগত কথা পাতিম কওকচোন বাইদেউ যিহেতু আজি অন্ন সুৰক্ষা সপ্তাহ প্ৰতি মাহৰ 10ৰ পৰা 16 তাৰিখলৈ
অন্নসেৱা সপ্তাহ পালন কৰিব কেনেদৰে আপোনালোকে আজি হয় দেখিছে এইটো গোটেই ষ্টেটত আমাৰ আজি আজিৰ পৰা আৰম্ভ হৈছে অন্নসেৱা সপ্তাহ আমি প্ৰতিটো সমবায় সমিতি প্ৰতিখন কণ্ট্ৰল দোকান সকলো দোকানত আমাৰ আজি চেৰিমনিয়েলি এনেকৈ ৰাইজৰ লগত মিলি এইটো অন্নসেৱা সপ্তাহ উদযাপন কৰি থকা হৈছে আমিও আহিছোঁ মোৰ লগত আমাৰ ছাপ্লাই ছুপাৰিণ্টেণ্ডৰ পৰা আদি কৰি মোৰ এছিষ্টেণ্ট কমিশ্যনাৰসকল ৰাইজ ৱাৰ্ড কমিশ্যনাৰ সকলো আহি গোট খাইছোঁ ৰাইজৰ লগত এটা দিন আমি অতিবাহিত কৰিব আহিছোঁ আৰু আমি কৃতজ্ঞতা দেখাব বিচাৰিছোঁ আৰু কৃতজ্ঞতা তেখেতসকলেও আচলতে গভৰ্ণমেণ্টক দিছে যে আমি অন্ন যে ইমান দিনে তেওঁলোকে আমাৰ যিটো ছিষ্টেমত দিয়া হৈছে তেওঁ এইটো আচলতে আজি কৃতজ্ঞতা প্ৰকাশ কৰাৰ দিন এই সপ্তাহটো আৰু মই ইয়াৰ জৰিয়তে আমাৰ সকলো ৰাইজলৈ আহ্বান জনাইছোঁ যে 10-16 তাৰিখে তেওঁলোকে আহক দোকানসমূহলৈ ৰেচনসমূহ লওক আৰু ই পোষ্ট মেচিনৰ জৰিয়তে যাতে ট্ৰানজেকশ্যনখিনি কৰে হয় কিন্তু এডোখৰত এটা মহা সমস্যা হৈছে দোকানীসকলৰ সমস্যা হৈছে গ্ৰাহকসকলৰ যি ই পোষ্ট মেচিন বিভিন্ন সময়ত যি থাম ইম্প্ৰেছনে যথেষ্ট কিন্তু খেলিমেলি সৃষ্টি কৰিছে কি হয় অকণমান ছিষ্টেমে যিহেতু আমি এটা ইমান ডাঙৰ এটা মানে ছিষ্টেম ইমানখিনি মানুহক সংযোগ কৰা এটা ছিষ্টেম গতিকে টেকনিকেল সৰু সুৰা বিসংগতি থাকে অভাৰলোড কেতিয়াবা হৈ যায় ছিষ্টেমত কিন্তু হ'লেও আমাৰ এনেকুৱা কৰা হৈছে যে অফলাইন তেওঁলোকে আপলোড কৰিব পৰা ছিষ্টেম এটা আছে গতিকে সেইটো কাৰণে ৰাইজে চিন্তা কৰিব নালাগে তেওঁলোকে লৈ যাওকহি ইপ'জ যিসকলৰ ছাৰ্ভাৰ ঠিকেই আছে তেওঁলোকে ইপ'জৰ জৰিয়তে ট্ৰানজেকশ্যন কৰক নহ'লেও আমি আপলোড আমি পিছত অফলাইন কৰাৰ ব্যৱস্থা কৰা আছে হয় নিশ্চয় আৰু যিহেতু ছাপ্লাই বিভাগৰ বিষয়াগৰাকী আছে আপোনাৰ ওচৰলৈ আহিছোঁ কিন্তু এতিয়া মূল সমস্যা হৈ পৰিছে গ্ৰাহক আৰু সুলভ মূল্য দোকানীসকলৰ যি ই পোষ্ট মেচিনে থাম ইম্প্ৰেছনৰ ক্ষেত্ৰত যথেষ্ট কিন্তু সমস্যাৰ সৃষ্টি কৰিছে এই ক্ষেত্ৰত আজি আমি ৰাতিপুৱাৰ পৰাই এই বিষয়টোৰ লগত আমি বিশেষকৈ আমাৰ উৰ্ধতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি আছোঁ আৰু অকল আমাৰ গহপুৰ বুলি নহয় আমি এতিয়া যিমানখিনি খবৰ পাইছোঁ গোটেই আমাৰ NICA খুব তৎপরতাৰে কামখিনি কৰি আছে গতিকে আমাৰ যদিও অলপ সময় দেৰি হৈছে কিন্তু আমাৰ ছাৰ্ভাৰ আকৌ ভাল হ'ব বুলি তেখেতসকলে আমাক কথা দিছে গতিকে আমি ছাৰ্ভাৰ ভাল হোৱাৰ লগে লগে আমি ৰাইজৰ পৰা আকৌ ফিংগাৰপ্ৰিণ্ট লৈ তেওঁলোকক চাউল দিয়াৰ ব্যৱস্থা কৰিম